শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোকক আকৌবাৰ স্বাগতম জনাইছোঁ ফেক্টৰীৰ আন এটা ভিডিঅ'লৈ। আজি মই ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলৰ বাবে লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে সদৌ অসম অপ্ৰাধিকৃত হাইস্কুল শিক্ষক কৰ্মচাৰী সন্থা অসমৰ উদ্যোগত 2017-18 চনৰ বিদ্যালয় প্ৰাধিকৰণ আইনৰ আওতাৰ বাহিৰত থকা বিদ্যালয়সমূহৰ শিক্ষক কৰ্মচাৰীৰ বিশাল জাগৰণ সভা স্থান আপোনালোকে দেখিবলৈ পাইছে অসম ৰাজ্যিক মুক্ত যুঁজাৰু ভৱন ৰূপনগৰ গুৱাহাটী। ইয়াতে আপোনালোকে দিনাংক দেখিবলৈ পাইছে 27 ছেপ্টেম্বৰ 2021 সময় 10 বজাৰ পৰা। এই পোষ্টাৰখন দেখি আপোনালোকে বুজিব পাৰিছে যে যোৱা 27 ছেপ্টেম্বৰত গুৱাহাটীত এক শিক্ষকসকলৰ এক বিশাল জাগৰণ সভাৰ আয়োজন কৰা হৈছিল। এই সভাত ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলৰ বাবে কি সিদ্ধান্ত গ্ৰহণ কৰিলে এই গোটেইখিনি বস্তু মই এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাম। আজি এই যিখিনি সিদ্ধান্ত এই সিদ্ধান্তখিনি অসমৰ কেউফালে বিয়পি পৰিব, সকলো ঠাইতে বিয়পি পৰিব। আমি শিক্ষক সমাজখন আজি একত্ৰিত হলো, মই ভাবো আমি এই মতত একমত হ'ম। আমি গোটেই শিক্ষক সমাজ যিমান শিক্ষকে আমি লাঞ্ছিত হৈ আছো, প্ৰতাৰিত হৈ আছো, বঞ্চিত হৈ আছো, সকলোবিলাক আজি আমি একত্ৰিত হলো। চৰকাৰে কৈছে, তেতিয়াৰ শিক্ষামন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয়ে বহুৱে তোমাৰ মিডিয়াৰ আগত কৈছে যে মই ভেঞ্চাৰ স্কুল প্ৰাধিকৰণ কৰিলো, এতিয়া আৰু ভেঞ্চাৰ স্কুলৰ সমস্যা নাই, ক'ত সমস্যা নাই। তেওঁ কৈছে আপোনাক সাংবাদিকে প্ৰশ্ন উত্তৰ কথা কৈছে নাই, এতিয়াতো শিক্ষকে আন্দোলন কৰা নাই, এতিয়াতো শিক্ষক মোৰ ওচৰলৈ অহা নাই। কেনেকে যাব তেওঁৰ ওচৰলৈ? তেওঁ পাৰ্মিশ্যনে নিদিয়ে। আমি এপ্লিকেশ্যন কৰি থৈছো আজি 4 মাহ, তেওঁ আমাক পাৰ্মিশ্যনে দিয়া নাই, তেওঁক লগ ধৰিবৰ কাৰণে। তেওঁ কোনে লগ কৰিব পাৰিব? তেওঁ বাচি বাচি কাৰোবাক মাতে, আমাক নামাতে। আমাক লগ হ'বলৈ নিদিয়ে। কভিডৰ নিচিনা বিভিন্ন কিবা কিবি এইবিলাক চলি আছে, যিটো কাৰণে আমি লগ হ'ব নোৱাৰো। আজিৰ মিটিঙত আমি উপস্থিত হ'ব নোৱাৰো বিভিন্ন সমস্যা। গতিকে আমি একলগ হৈ আন্দোলন কৰাৰ আমি অৱকাশ পাইছো। আমাৰ অৱস্থিতিটো জাহিৰ কৰিবৰ কাৰণে আমি পৰিৱেশ পাইছো, নাই পোৱা। মই ভাবিছো এইটো এটা প্ৰথম আমাৰ কাৰ্যসূচী, ইয়াৰ পিছত এটা বৃহৎ কাৰ্যসূচী হ'ব লাগে। আপোনালোকক মই একদম হাতযোৰ কৰি কাবু কৰিছো। আপোনালোকক মই নতশিৰে আপোনালোকক অনুৰোধ কৰিছো যে আমি একত্ৰিত হোৱাত আপোনালোক কোনোৱে দ্বিমত নহ'ব। সকলোবিলাক একত্ৰিত হ'ব লাগে। আমাৰ কমন এজেণ্ডা উলিয়াব লাগে। আমাৰ এটাই কমন এজেণ্ডা, সেইটো হ'ল প্ৰাধিকৰণ সমস্যা। বাকী যিবিলাকে কাৰোবাৰ ইছ্যুতে এফেক্টে, কাৰোবাৰ কিবা কিবি এইবিলাক পেটৰ অসুখ, মূৰৰ বিষ, হাতৰ আজাৰ, কিবা কিবি এইবিলাক কথা। মেইন সমস্যাটো কি আমাৰ কেঞ্চাৰ। এই কেঞ্চাৰটো ভাল কৰাৰ উপায়টো কৰিব লাগে। মই সকলোকে আহ্বান জনাইছো, একত্ৰিত হোৱাত আপোনালোকে সকলোৱে সন্মতি জনাওক। মই ভাবো এইটো হ'ব। একত্ৰিত হোৱাৰ লগে লগে আমি কাৰ্যসূচী গ্ৰহণ কৰিম। এনেকুৱা কাৰ্যসূচী গ্ৰহণ কৰিম, অসমত যাতে কোনো সংগঠনে এতিয়ালৈ তেনেকুৱা কাৰ্যসূচী গ্ৰহণ কৰা নাই, কিন্তু আমি গণতান্ত্ৰিকভাৱে কাৰ্যসূচী গ্ৰহণ কৰিম। আমি ধৰা হ'লে খাব নাপায়। মোক কিছুমানে কৈছিল যে এই ভেঞ্চাৰ স্কুলত সোমোৱাতকৈ আলফাত সোমোৱাই ভাল, আলফাত সোমালে গুলি খাই মৰিব লাগে, এতিয়া ভেঞ্চাৰ স্কুলত সোমাইছে খাব নাপায় মৰিবি। আখৰে আখৰে সেইটো সত্য কথা। আমি খাব নাপাই মৰি আছো। এতিয়াতো আমি মৰিছোৱে, আমাৰ লগত আমাৰ পৰিয়ালবিলাক মৰিছে, আমাৰ ল'ৰা ছোৱালীবিলাক মৰিছে। আমি ল'ৰা ছোৱালীক আচলতে আমি যি দিব লাগে তাকে দিব পৰা নাই, নিজেও একো কৰিব পৰা নাই। ল'ৰা ছোৱালীখনত স্কুলত পঢ়াইছো, গধূলি আহি ভাটিবিলাৰ পৰা আমি তললৈ মূৰ কৰি থাকোঁ, কাৰণ গধূলি আমি বজাৰ কৰিবলৈ আমাৰ পকেটত পইচা নাই। এতিয়াতো কভিডৰ সময়ত আৰু ডাঙৰ কথা, মদ খাই ৰাস্তাত বাগৰি পৰি মৰা মানুহকো চৰকাৰে ৰাজ সাহায্য দিয়ে, কিন্তু বিনা বেতনে 20 বছৰ 25 বছৰ শিক্ষকতা কৰা শিক্ষকক কি নকৰে, কোনো স্বীকৃতি নিদিয়ে। 1 টকা এটা দিয়া নাই ৰাজ সাহায্য বুলি, এককালীন সাহায্য বুলি 1 টকা এটা দিয়া নাই। আমাৰ দুখ নাই নেকি? আমি মানুহ নহয় নেকি? এইখন অসমৰ আমি নাগৰিক নহয়? চৰকাৰে আমাৰ কথা চিন্তা কৰিব নালাগে নেকি? আমি মনে মনে থাকিলো আমি দুৰ্বল নেকি বাৰু? আমি শিক্ষকবিলাক মনে মনে থাকিলো, লঘনে থাকিলো, তাৰমানে আমি দুৰ্বল নেকি? তাৰমানে আমাৰ যোগ্যতা নাই নেকি? মই আপোনালোকক অনুৰোধ কৰিছো, ৰাইজসকল সকলোকে অনুৰোধ কৰিছো, ওলাই আহক। এতিয়া ঘৰত সোমাই থাকি সময় নাই। আমি ল'ৰা ছোৱালীও পঢ়াম, ৰাস্তাত ওলাই আন্দোলন কৰিম। আন্দোলন আমি বিশৃংখল আন্দোলন নকৰোঁ, অৰ্গানিক গণতান্ত্ৰিক আন্দোলন। চৰকাৰৰ বিৰোধিতাও নকৰোঁ। আমি চৰকাৰৰ লগত থাকিম। আমাক খাব দিয়ক। আমাৰ এটাই কাৰ্যসূচী, সেইটো হ'ল আমাক খাব দিব লাগে। আমি কাঁহী বাতি ল'ম, কাঁহী বাতি বজাই ফুৰিম, মুখেদি একো নকওঁ। অন্বেষণ কৰিম। আমি দীৰ্ঘদিনীয়া টকালি আমৰণ অন্বেষণ কৰিম, যেতিয়ালৈকে আমাৰ কাঁহীত তেওঁলোকে আমাক এপইণ্টমেণ্ট লেটাৰ পেলাই নিদিয়ে, আমাৰ থালত যেতিয়া এপইণ্টমেণ্ট লেটাৰ পেলাই নিদিয়ে, তেতিয়ালৈ আমি একো নাখাওঁ। এনেকুৱা কাৰ্যসূচী ল'ম আমি।
অনশন কৰি থাকিম, আগত সন্মুখত আমি থাল লৈ থাকিম। যেতিয়ালৈ থালত আমাৰ এপইণ্টমেণ্ট লেটাৰ নপৰে বা চৰকাৰৰ যদি আমাক লিখিত কোনো আশ্বাস নাপাওঁ, তেতিয়ালৈ আমি একো নাখাওঁ, দৰকাৰ হ'লে মৰি যাম। এনেকুৱা কাৰ্যসূচী ল'ম। যদি একমত আপোনালোকে সকলোৱে হাত তালি মাৰক। আৰু মই ভাবোঁ এই কাৰ্যসূচীটো ল'ব লাগে। এইখিনিকে ক'লো ছাৰসকল। আমাৰ এইবিলাক দুখৰ কথা ক'লে অলপ আৱেগিক হ'ব লাগে। কিছুমানতো মই চাইছোঁ, কিছুমান ছাৰৰ দাড়ি চাৰি পকি, চুলি তুলি পকি, অৱস্থা নাইকিয়া, কথা ক'ব পৰা নাই ছাৰসকলে, নিজৰ নামটো চিঞৰি ক'ব পৰা নাই। কিমান ডাঙৰ কথা চিন্তা কৰকচোন বাৰু। নিজৰ নামটো ভালকৈ থিয় হৈ চিঞৰি ক'ব পৰা নাই, ইমান দুৰ্বল। কিয় দুৰ্বল ইমান? আমাৰ বহু শিক্ষকে এতিয়া কি হ'ব, এতিয়া যে 17-18 আইনখন আমাৰ শিক্ষামন্ত্ৰী মহোদয় আছে, একেবাৰে নমনীয় এখন আইনৰ কাৰণে শিক্ষকে আত্মহত্যা কৰে নেকি? এখন নমনীয় আইনৰ কাৰণে শিক্ষকে আত্মহত্যা কৰিব নেকি? এখন নমনীয় আইনৰ কাৰণে শিক্ষকে দৰমহা নাপাই ৰোগীয়া হৈ বিনা চিকিৎসাই মৰিব লাগে নেকি? এনেকুৱাটো কত হৈছে? 380তকৈ অধিক শিক্ষক আমাৰ আত্মহত্যা কৰিলে। বহু শিক্ষকে এতিয়া ফোন কৰি কয়, ছাৰ কি কৰিম, মৰিম নাথাকিম, ল'ৰা ছোৱালীকেইটাৰ সন্মুখত থিয় দিব নোৱাৰোঁ, সিহঁতে যিটো বিচাৰে সেইটো দিব নোৱাৰোঁ, আমি কি কৰিম এতিয়া? মন প্ৰতি বিদ্যালয়ত মানে হেৰি কৰিব নোৱাৰোঁ, ল'ৰা ছোৱালী মুখৰ ফালে চাব নোৱাৰোঁ। ল'ৰা ছোৱালীবিলাকক আপত্তি কৰে যে আমাৰ ছাৰসকল এই চৰকাৰী স্কুলত ইমানবিলাক সুবিধা পায়, চাইকেল পায়, ড্ৰেছ পায়, কিবা কিবি পায়, আমি একো নাপাওঁ। ল'ৰা ছোৱালীবিলাকক বঞ্চিত কৰি থৈ দিছে। কি ভেঞ্চাৰ স্কুলত পঢ়াৰ কাৰণে সেই ল'ৰা ছোৱালীকেইটা কি অসমৰ ল'ৰা ছোৱালী নহয় নেকি? কিয় কৰিছে আমাক ভেঞ্চাৰ স্কুলৰ লগতে এনেকুৱা? চৰকাৰৰ কি শত্ৰুতা আছে? তেওঁ 2016 চনৰ নিৰ্বাচনত চিঞৰি গোটেই নিৰ্বাচনী সভাবিলাকত তেতিয়াৰ শিক্ষামন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয়ে চিঞৰি গৈছে যে আমাক চৰকাৰ গঠন কৰিবলৈ দিয়ক, 3 মাহৰ ভিতৰত মই ভেঞ্চাৰ শব্দ থাকিব নেদো। ক'ত গ'ল ভেঞ্চাৰ শব্দ ইয়াৰ অসমৰ পৰা? ভেঞ্চাৰ হৈয়ে থাকিল, একোৱে নহ'ল। কিন্তু অলপমান বিদ্যালয়ক প্ৰাদেশিকৰণ কৰি পেলাই আমাক বঞ্চিত কৰি থৈ দিলে, আমি খাব নাপাই মৰি থাকিলোঁ। তাৰপিছতে ক'ভিড আৰম্ভ হ'ল। ক'ভিডতো আমাক বিচাৰ লোৱা মানুহেই নাই। কোনে বিচাৰ লৈছে? বুদ্ধিজীৱীয়ে, কোনোবা বুদ্ধিজীৱীয়ে বিচাৰ লৈছে নে অসমৰ ৰাইজে বিচাৰ লৈছে? এনেকৈ গাৰ্জেণ্টে বিচাৰ, অভিভাৱকৰ বিচাৰ নলয়। আমাৰ অভিভাৱকক ফোন এটা কৰি নকলে, ছাৰ কিবা খাব পইচা নে নাই? কোনে বিচাৰ লয়? আমি ইমান দুৰ্ভগীয়া হৈ জন্ম পাইছিলোঁ। আমি কি ইমান বেয়া কাম কৰিছোঁ নেকি? অসমৰ ল'ৰা ছোৱালীবিলাক, দুখীয়া ল'ৰা ছোৱালীবিলাক আমি পঢ়া শুনা কৰি সিহঁতক শিক্ষাদান দিছোঁ, গোটেই জীৱনটো আমি মমৰ নিচিনাকৈ জ্বলি শেষ হৈ গৈছোঁ। ইমান বেয়া কাম কৰিছোঁ আমি? ভাবক ছাৰসকল, বেলেগ অন্যান্য ওলাই আহক, আমাৰ আৰু বিকল্প নাই। আমি আন্দোলনৰ বাহিৰে আমাৰ বিকল্প নাই। এইটো কিন্তু সাধাৰণ মই নিজে বিশেষ সূত্ৰে গম পাইছোঁ, বিজেপি চৰকাৰ আৰু বিজেপি দলৰ আমাৰ প্ৰাদেশিকৰণ সমস্যাটোক লৈ কোনো পৰিকল্পনা নাই। এইটো ভিতৰুৱাকৈ গম পোৱা কথা। গতিকে পৰিকল্পনা তেওঁলোকৰ নাই যেতিয়া, পৰিকল্পনা তেওঁলোকক কৰিবৰ কাৰণে আমি যেনে নহওক বাধ্য কৰোঁ। মই কিন্তু এটা কথা কৈছোঁ ছাৰসকল, আমি চৰকাৰৰ বিৰোধিতা নকৰোঁ, আমি মুণ্ডাবাদ ধ্বনি নিদিওঁ।